হয় নিশ্চিতভাৱে কব লাগিব যে ৰাজ্যত মূল্যবৃদ্ধি ইতিমধ্যে ৰাজ্যবাসীক জুৰুলা কৰি তুলিছে আৰু দেখিবলৈ পোৱা গৈছে ৰন্ধন গেছ পেট্ৰল ডিজেলক মূল্যবৃদ্ধি পোৱাৰ পিছত শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ টুল টেক্সো ইতিমধ্যে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ হোজাই জিলাৰ ডবকাৰ মিকিৰাতি টুল গেটত আৰু এই টুল গেটতো দেখিবলৈ পোৱা গৈছে ইতিমধ্যে নেশ্যনেল হাইৱে অথৰিটিয়ে ইতিমধ্যে বিজ্ঞাপন যোগে তেওঁলোকে যি টুল টেক্স বৃদ্ধি পাইছে সেয়া ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰিছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে টুল টেক্স বৃদ্ধি পোৱাৰ লগে লগে বিভিন্ন দল সংগঠন বা ৰাজ্যবাসী ইতিমধ্যে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যবাসীৰ মাজত আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ডবকা টুল গেটত আহি বিভিন্নজনে ইতিমধ্যে আহি তেওঁলোকে নিজৰ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই পুনে পুনে একাংশ দল সংগঠন মোৰ সৈতে উপস্থিত আছে মই তেওঁলোকৰ পৰা মতামত জানিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে মই ইতিমধ্যে যি টুল কৰ বৃদ্ধি পাইছে তাৰে কিছু তথ্য আমাৰ হাতত আহি পৰিছে মই টাইমেটৰ দৰ্শকক সেই তথ্য দিব বিচাৰিছোঁ ডবকাৰ যি টুল গেট আছে এই টুল গেটত চাৰিচকীয়া ব্যক্তিগত বাহনৰ বৰ্তমান দেখিবলৈ পোৱা গৈছে প্ৰায় 10 টকা বৃদ্ধি পাইছে পূৰ্বে যদিও আছিল 80 টকা কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে 90 টকা লঘু বাণিজ্যিক বাহনসমূহ পূৰ্বে আছিল 130 টকা আৰু বৰ্তমান হ'বগৈ 145 টকা আৰু সমান্তৰালকৈ ক'ব লাগিব যে যাত্ৰীবাহী বাছ যিসমূহ আছিল সেইসমূহ পূৰ্বে আছিল 265 টকা আৰু বৰ্তমান প্ৰায় 305 টকালৈ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ চাৰিচকীয়া যি ব্যক্তিগত বাহন আছিল পূৰ্বে 285 টকা আছিল যদিও বৰ্তমান 330 টকালৈ বৃদ্ধি পাইছে যাক লৈ ইতিমধ্যে বিভিন্ন দল সংগঠনৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মোৰ সৈতে আছে একাংশ দল সংগঠনৰ সদস্য মই কি ক'ব এই ৰন্ধন গেছৰ পিছত পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিয়ে ৰাজ্যবাসীক জুৰুলা কৰিছে আৰু শেহতীয়াকৈ বৰ্তমান দেখিবলৈ পোৱা গৈছে টুল কৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে চাওক জনগণৰ বিৰুদ্ধে সিদ্ধান্ত লোৱা এইখনেই চৰকাৰ সেইখন চৰকাৰে যিখন চৰকাৰৰ কথা আৰু কামৰ মাজত মিল নাথাকে সেই চৰকাৰখনে আচলতে বিভিন্ন সময়ত কেৱল মাত্ৰ জনগণক বিপথে পৰিচালিত কৰি বা একো একোটা জনবিৰোধী সিদ্ধান্ত লৈয়ে তেওঁলোকৰ নিজৰ স্থিতিত অটল থকা এখন চৰকাৰ গতিকে মিকিৰাতি হাওগাঁৱৰ টোলগেটখন নহয় ৰাজ্যৰ যিমান টোলগেট আছে সেই টোলগেটসমূহৰ ওপৰত তেওঁলোকে পুনৰ বৃদ্ধি কৰি আছে টোল টেক্সটো গতিকে এই ক্ষেত্ৰত কোনো ৰাজ্যবাসীয়ে কোনো জনতাই আচলতে এনেকুৱা সিদ্ধান্ত কেতিয়াওতো মানি ল'ব নোৱাৰে গতিকে চৰকাৰক বিবেচনা কৰাৰ ক্ষেত্ৰত আমি বাৰম্বাৰ আমি দাবী উত্থাপন কৰাৰ পিছত চৰকাৰে আমাৰ কথাকো নুশুনে চৰকাৰে গণতান্ত্ৰিক প্ৰতিবাদকো তেওঁলোকে কেৰেপ নকৰে এনেকুৱা এখন চৰকাৰ গতিকে চৰকাৰক মই পুনৰবাৰ দাবী উত্থাপন কৰিছোঁ যে আপোনালোকৰ এই মন্ত্ৰীয়ে পবিত্ৰ সদনত কয় যে টোলগেটসমূহ অবৈধ আছে ঠায়ে ঠায়ে তেওঁলোকে ৰুল এণ্ড ৰেগুলেশ্যন তেওঁলোকে মেইনটেইন কৰা নাই গতিকে আমিও ক'ব খোজোঁ যে ডবকাস্থিত মিকিৰাতি টোলগেটখন কোনোপধ্যে বৈধ নহয় কাৰণ এইখন মিকিৰাতিত নাইয়ে টোলগেটখন আৰু সেইখন অবৈধ টোলগেটৰ পৰাই আপোনালোকে বিভিন্ন সময়ত কিন্তু জনতাৰ ওপৰত আপোনালোকে কিন্তু ৰাজহ আপোনালোকে লৈ আছে গতিকে এই মন্ত্ৰীগৰাকীৰ পবিত্ৰ সদনৰ পৰা দিয়া বাৰ্তা অনুযায়ী আমি ক'ব খোজোঁ যে অসমৰ মন্ত্ৰী বিধায়কসকলে বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব লাগে স্পষ্টভাৱে আমাক জনতাক কৈ দিব লাগে যে এই টোলগেটখন কেতিয়া তেওঁলোকে উঠাব এই টোলগেটৰ ওপৰত কেতিয়া বিহিত ব্যৱস্থা গ্ৰহণ কৰিব তেওঁলোকে কেৱল মাত্ৰ জনগণক বিপদে পৰিচালনা নকৰিবৰ কাৰণে আমি সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থাৰ ফালৰ পৰা আহ্বান কৰিছোঁ যাতে জনগণক কেতিয়াও আপোনালোকে এনেকুৱা ৰাম ঠাঙো নুসুধায় তাৰে আমি আহ্বান কৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সৈতে আৰু আন এগৰাকী কৃষক মুক্তিৰ সদস্য আছে তেওঁলোকে এই টোলগেট স্থাপন হোৱাৰ পূৰ্বে আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে এই টোলগেট আপোনালোকে তেতিয়াও অবৈধ বুলি আখ্যা দিছিল আৰু শেহতীয়াকৈ ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰীয়েও ইতিমধ্যে ইয়াক অবৈধ বুলি কৈছে যিহেতু এখন টোলগেটৰ পৰা আন এখন টোলগেট 60 কিলোমিটাৰ দূৰত্বত থাকিব লাগে কিন্তু এইখন 47 কিলোমিটাৰ ভিতৰতে আছে এই সন্দৰ্ভত কি ক'ব আপোনালোকে আমি নিশ্চিতভাৱে ক'ব লাগিব আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পূৰ্বৰে পৰা টোলগেট বিৰুদ্ধে আমাৰ অভিযান আছিল আৰু এতিয়াও আমাৰ অভিযান অব্যাহত আছে আমি আগতে কৈছিলোঁ যে এই টোলগেটখন সম্পূৰ্ণ অবৈধ কাৰণ টোলগেটখনত লিখা আছে মিকিৰাতি হাৰগাঁও টোলগেট কিন্তু টোলগেটখন এতিয়াও সংস্থাপন কৰা আছে বা যৎকৰ সংগ্ৰহ কৰি আছে সেই এলেকাখনৰ নাম হৈছে সদৰগাঁও আপোনাৰ চৰ্দাৰ বস্তি গতিকে মই ভাবোঁ এই টোলগেটখন সম্পূৰ্ণ অবৈধ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ স্পষ্টীকৰণ হিচাপত টোলগেটখন অবৈধ এই অবৈধ টোলগেটখনত ইমান দিনৰ পৰা কিয় অবৈধ টোল কৰ সংগ্ৰহ কৰিছিলে বিভাগীয় কৰ্তৃপক্ষই গতিকে এই ক্ষেত্ৰত চৰকাৰে ৰাইজক ৰাম প্ৰমাণ দিছে নেকি না এই চৰকাৰখন যে মিছলীয়া সেই কথাটো তেওঁলোকে প্ৰমাণ কৰি দিছে গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ স্পষ্ট দাবী অতি সোনকালে অবৈধ টোলগেটসমূহ বন্ধ হ'ব লাগে যেতিয়ালৈকে ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পূৰ্ণ নহয় তেতিয়ালৈকে টোলগেটৰ কোনো কাৰণ তেওঁলোকে কৰ সংগ্ৰহ কৰিব নোৱাৰে কাৰণ আজিৰ দিনত যদি আমি চাওঁ পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিৰ লগতে অহা 1 তাৰিখৰ পৰা তেওঁলোকে টোল টেক্সো বৃদ্ধি কৰিছে গতিকে ডবকাৰ পৰা গুৱাহাটী অভিমুখী ৰোৱানা সময়ত এখন চাৰিচকীয়া বাহনৰ পৰা 440 টকা কৰ দিবলগীয়া হয়
इतिम्य 15% बृद्धि हर लगे 520 টাকা टुल कर दीलिया हम गति के क्षेत्र राइज की अवस्था हम गति के सरकार केन्द्र सरकार केन्द्र आठू गाड़ी बना लगे भूक टुकी कथा कब लगे और अवैध काम सम्पूर्ण बंद कर लगे राइज जाते कहते राम टमन दी ना आम स्पष्ट कथा अन्यथा आम प्रतिबादी कार्यसूची लेबले बाध्य हम और जो प्रतिबादी कार्यसूची कप्रीत सृष्टि है तार कारण सम्पूर्ण सरकार जगरिया हम बोली स्पष्टक आज संबद माध्यम जुगे आम एक घोषणा करवाद ज्ञापन कर ए जे वाई सी पर सदस्य मैं पुनः 1 এপ্রিল টুলক বৃদ্ধি পাইছে কি কব নিশ্চয়কৈ বিগত দিনত আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে এই টুলগেটখন যে অবৈধ বা এই টুলগেটতে যে টুলগেট সম্পর্কে যিখিনি নীতি নিয়ম আছে বা নোটিফিকেশন আছে এই সম্পূর্ণ বাইলেট কৰিছে বা অবৈধভাৱে আছে এটো আমি কৈয়ে আছিল আপোনালোক সংবাদ মাধ্যমত এটো বাতৰিও প্ৰচাৰ কৰিছে কিন্তু বিগত সময়ত আমি দেখিছো কেন্দ্রীয় মন্ত্রীয়ে হোক বা অন্যান্য মন্ত্রীসকলে যেতিয়া পবিত্ৰ সদনত এটা বাইছ দিয়ে এই বাইছটো পৰৱৰ্তী সময়ত আইনত পৰিণত হয় কিন্তু আমি দেখিছো যে বিগত সময়ত কেইদিন আগত যেটো আমাৰ কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰ ডাঙৰীয়াক যেটো বাইছ দিছিলে আমি বিগত সময়ত কৈ অহা কথাখিনি উপস্থাপন কৰিছে যে এটা টুলগেটৰ পৰা আন এটা টুলগেটৰ মাজত যেটো দূৰত্ব 60 কিলোমিটাৰ হ'ব লাগে আৰু এইটো কেন্দ্রীয় মন্ত্রীয়েও নিজে উল্লেখ কৰিছে পবিত্ৰ সদনত গতিকে এইটো যে ইমান দিনৰ পৰা কেন্দ্রীয় মন্ত্রীয়ে কৈ দিয়াৰ পাছত যে এইটো কামটো কাৰ্যকৰী হোৱা নাই ই অতি দুৰ্ভাগ্যজনক গতিকে আমি অসম চৰকাৰক আহ্বান কৰিছো যে কেন্দ্রীয় মন্ত্রীৰ কথাখাৰক সন্মান জনাই এইটো আখৰে আখৰে পালন কৰিবলৈ আপোনালোকৰ মাধ্যমেৰে আমি দাবী জনাইছো ধন্যবাদ জ্ঞাপন কৰিছো মোৰ সৈতে আন এগৰাকী আসুৰ সদস্য আছে দেখিবলৈ পোৱা গৈছে ইতিমধ্যে পেট্ৰলৰ মূল্য প্ৰায় হুজাই জিলাটো এখন ঘৰ অতিক্ৰম কৰিছে আৰু খেহতীয়াকৈ ইতিমধ্যে এখন বিজ্ঞাপনে হাহাকাৰ লগাইছে ৰাজ্যবাসীৰ মাজত কিয়নো ৰাজ্য যিমান কেইখন টুলগেট আছে সকলো টুলগেটৰ ইতিমধ্যে টুলকৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰণকৈ ইতিমধ্যে ডবকা টুলগেটৰো কৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে অহা 1 এপ্ৰিলৰ পৰা এই টুলকৰ বৃদ্ধি পাব বুলি ইতিমধ্যে বিজ্ঞাপন যোগে প্ৰকাশ কৰিছে কি কব আপোনালোকৰ কি প্ৰতিক্ৰিয়া হ'ব ডবকাৰ পৰা গুৱাহাটীলৈ যাওঁতে 3খন টুলগেট আছে আৰু ভাৰত চৰকাৰৰ প্ৰতিনিধিয়ে উত্থাপন কৰিছে যে 60 কিলোমিটাৰৰ ভিতৰত যদি টুলগেট থাকে তেতিয়াহ'লে বন্ধ হ'ব আমাৰ ডবকাৰ টুলগেটখন ডবকাৰ পৰা ৰহা 60 কিলোমিটাৰ নাই 50+ আছে গতিকে এইখন বন্ধ কৰিব লাগে আৰু বজাৰত যি মূল্য বৃদ্ধি কৰিছে সেই মূল্য বৃদ্ধি অতি সোনকালে নিয়ন্ত্ৰণ কৰিব লাগে নহ'লে আমি ইয়াৰ প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম আৰু অসম চৰকাৰ তথা ভাৰত চৰকাৰক ধিক্কাৰ জনাইছোঁ যে এই দুমাহ তিনিমাহ পিছত এই টুলৰ যি টেক্স বঢ়াই থাকে জনসাধাৰণৰ মাজত এটা সন্ত্ৰাসৰ সৃষ্টি কৰিছে আমি ইয়াৰ পৰা গুৱাহাটীলৈ যাওঁতে মনত ভয় লাগে 500-600 টকা টেক্স দিব লাগে এখন সৰু গাড়ী লৈ যাওঁতে কিমান টকা বঢ়াইছে এতিয়া গাড়ী এখন যদি ভাড়া লৈ যাওঁ তেতিয়াহ'লে 600-700 টকা এক্সট্ৰাকৈ দিব লাগিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত যিদৰে মূল্যবৃদ্ধি বৃদ্ধি পাইছে আৰু পেট্ৰল ডিজেল ৰন্ধন গেছ বা অন্যান্য অত্যাৱশ্যকীয় সামগ্ৰীকৰ পাছত দেখিবলৈ পোৱা গৈছে পুনৰ টুলগেটৰ টুলকৰ বৃদ্ধি পোৱা যিহেতু অহা 1 এপ্ৰিলৰ পৰা এই টুল টেক্স বৃদ্ধি পাব লাগু হ'ব আৰু ইয়াক লৈ ইতিমধ্যে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যবাসীৰ মাজত আৰু সমান্তৰণকৈ হুজাইৰ বিভিন্ন দল সংগঠনে ইয়াক লৈ তীব্ৰ প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে।